Hello friends, welcome to my channel Joy Technicals and News. আজি আপোনালোকক ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এটা নতুন নোটিছ যেটো আপোনালোকৰ ইতিমধ্যে আহিছে সেই নোটিছখনৰ সংক্ৰান্তত আপোনালোকক এই ভিডিওটো মই প্ৰস্তুত কৰিছো যিসকল ছাত্ৰ-ছাত্ৰীয়ে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত B.A B.Sc B.Com সাধাৰণতে পৰীক্ষা দিব সেই ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে মই যিখন নোটিছ আসলতে ডিব্ৰুগড় বিশ্ববিদ্যালয় পৰীক্ষা সংক্ৰান্তত যেটো পাবলিশ কৰিছে হেতুৰ বিষয়ে আপোনালোকক জনাম ইতিমধ্যে অলপ আগত যেহেতু হেই নোটিছখন আহিছে অতিকে আপোনালোকক মই এই বিষয়ে জনাব চেষ্টা কৰিম আৰু আপোনালোকক সেই নোটিছখন যেহেতু বহুত বেছি প্ৰয়োজনীয় হ'ব গতিকে আপোনালোকক সেই নোটিছখনৰ বিষয়ে সবিশেষ এই ভিডিওটিত জনাবলৈ মই সম্পূৰ্ণ চেষ্টা কৰিম গতিকে আপোনালোক যদিহে মোৰ চেনেলটো নতুনকৈ আহিছে তেতিয়াহলে প্লিজ সাবস্ক্ৰাইব কৰি লব চেনেলটো শেয়াৰ কৰক ভিডিওটো আৰু লাইক কৰিবলৈ নাপাহৰিব সো ইয়াত যেটো নোটিফিকেশন আহিছে হেসকল ছাত্ৰ-ছাত্ৰীৰ কাৰণে আহিছে যিসকল B.A B.Sc B.Com ৰ সেকেন্ড সেমিষ্টাৰ হয় অৰ্থাৎ আপোনালোকে জানে কিছুদিনৰ আগত সেকেন্ড সেমিষ্টাৰৰ সাধাৰণতে যি ফৰ্ম ফিল আপ সেই ফৰ্ম ফিল আপৰ আসলতে নোটিফিকেশনস আহিছিল বা আপোনালোকে ফৰ্ম ফিল আপ কৰিবলৈ দিছিল কিন্তু যিসকল ব্যাকলগ আছিল বা 2020 ৰ যিসকল ৰেজিষ্ট্ৰেচন আছিল হেসকলৰ সাধাৰণতে ফৰ্ম ফিল আপৰ ক্ষেত্ৰত কিছু অসুবিধা আপোনালোকে পাইছিল গতিকে তাৰ ওপৰতে ডিব্ৰুগড় বিশ্ববিদ্যালয় যিখন নোটিছ আহিছে আপোনালোকে দেখা পাইছে এতিয়া ফৰ্ম ফিল আপ নোটিফিকেশন ফৰ B.A B.Sc B.Com সেকেন্ড সেমিষ্টাৰ CBCS এক্সামিনেশ্যন মে টু জুন 2021 অৰ্থাৎ মে জুনত যেটো পৰীক্ষা সাধাৰণতে হয় আপোনালোকৰ সেকেন্ড সেমিষ্টাৰ CBCS ৰ সেই পৰীক্ষাটোৰ যিসকল ছাত্ৰ-ছাত্ৰী 2020 ৰেজিষ্ট্ৰেচনৰ হয় সেই ৰেজিষ্ট্ৰেচনত থকা ছাত্ৰ-ছাত্ৰীৰ কাৰণে এই নোটিফিকেশনখন আহিছে আৰু ইয়াত আপোনালোকৰ ফৰ্ম ফিল আপৰ যেহেতু নোটিফিকেশন দিছে সো ইয়াত আপোনালোকক যদি মই গুটে নোটিফিকেশনখন দেখুৱাও তেতিয়াহলে আপোনালোকে সকলো বিষয় গম পাই যাব ইয়াত কৈছে ইট ইজ হিয়াৰবাই নোটিফাইড ফৰ ইনফৰমেশন অফ অল কনসাৰ্ন দ্যাট দ্য ৰেগুলাৰ ষ্টুডেণ্টছ ৰেজিষ্ট্ৰেচন নম্বৰ ষ্টাৰ্টিং উইথ S20 only আপোনালোকে মনত ৰাখিব ইয়াত এটা কথা একদম ক্লিয়াৰলি উল্লেখ কৰিছে যে এটো এটা জাননী হয় আপোনালোকৰ যিসকল ৰেগুলাৰ ষ্টুডেণ্ট বিলাকৰ যাৰ ৰেজিষ্ট্ৰেচন নম্বৰ ষ্টাৰ্ট হৈছে S20 ৰ পৰা আপোনালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰ যেহেতু আপোনালোকৰ S20 থাকে S21 থাকিব S19 থাকিব এনেকৈ থাকেও সো যিসকল S20 ৰেজিষ্ট্ৰেচন নম্বৰ হয় হু কুড নট সাবমিট দ্য অনলাইন এক্সামিনেশ্যন ফৰ্ম ডিউ টু ভেৰিয়াছ ৰিজন যিসকলে আসলতে অনলাইন এক্সামিনেশ্যন ফৰ্ম বিভিন্ন কাৰণত হয়তো জমা দিয়া নাছিল টিল ডেট যেতিয়ালৈকে ডেট আছিল may apply for B.A B.Sc B.Com second semester examination তেওঁলোকে আকৌ second semester examinationৰ কাৰণে ফৰ্ম ফিল আপ কৰিব পাৰিব 2021 by paying the requisite examination fees তেওঁলোকে কি কৰিব লাগিব পইচাটো দিব লাগিব যেটো ফিজ হ'ব with fine দিব লাগিব at their respective college যেটো কলেজত আসলতে তেওঁলোকে আছে হেতু কলেজত দিব লাগিব by mentioning their registration number in a sheet along with the optional as well as compulsory course and paper codes for the forthcoming examination in the dates to be fixed by the concerned colleges তাৰ পিছত কৈছে যে যেটো আসলতে আপোনালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰ এটা সিটত সাধাৰণতে লিখিব লাগিব অপচনেল কি আপোনালোকে সাবজেক্ট লৈছে হেতু লাগিব কম্পালসৰি কোৰ্স কি আছে পেপাৰ কোড কি আছে হেখিনি গুটেখিনি দিব লাগিব আপোনালোকে আৰু তাৰ পিছত যেটো আহি থকা আপোনালোকৰ পৰীক্ষা হেতুৰ কাৰণে আপোনালোকৰ যেটো আসলতে আপোনালোকৰ যেটো ডেট ফিক্স কৰা হৈছে হেতুৰ মতে আপোনালোকে আসলতে গুটেখিনি ডিটেইলছ দি কিনে ফৰ্মখন ফিল আপ কৰিবলৈ সাজ ষ্টুডেন্টস নিড নট সাবমিট দ্য অনলাইন এক্সামিনেশ্যন ফৰ্ম থ্ৰু দ্য ৱেব পৰ্টেল তেওঁলোকে আসলতে দৰকাৰ নাই অনলাইন ভাবে আপোনালোকে জমা দিব নালাগে আপোনালোকে জাস্ট কলেজলৈ গৈ নিজৰ যিবিলাক আসলতে আপোনালোক কৈছে যে ফিজ টু ৰেজিষ্ট্ৰেচন নম্বৰ টু হেখিনি আসলতে গুটেখিনি কি সাবজেক্ট আছে কম্পালসৰি কোৰ্স কি হয় পেপাৰ কোড কিমান আছে গুটেখিনি দিব লাগিব অল দ্য কনসাৰ্ন কলেজেছ ৰিকুৱেষ্টেড টু কমপ্লিট এক্সামিনেশ্যন ফৰ্ম ফিল আপ প্ৰসেছ অফ দ্য aforementioned candidate within 7 February 2022 আৰু সকলোবিলাক কলেজক আসলতে এটো এটা ইনফৰমেশন দিছে বা এটা জনাইছে যে 7 ফেব্ৰুৱাৰী আগলৈকে এই ফৰ্ম ফিল আপ প্ৰসেছটো হেক কৰিবলৈ এণ্ড টু প্ৰিপেয়াৰ টু কপিজ অফ কনডাক্ট ষ্টেটমেন্টছ এটো আপোনালোকৰ ষ্টেটমেন্ট তেওঁলোকে উলিয়াব লাগিব সো আপোনালোক কৈছে সাবমিট দিস ষ্টেটমেন্টছ along with the requisite fees এটো বাকিখিনি আপোনালোকৰ কলেজৰ কাৰণে দিছে কিন্তু আপোনালোকৰ মেইন যেটো আসলতে আছিল হেতু হৈছে ইয়া যিসকলে আসলতে সেকেন্ড সেমিষ্টাৰৰ যিসকল B.A B.Sc B.Com ৰ যিসকলৰ ৰেজিষ্ট্ৰেচন নম্বৰ S20 ৰে ষ্টাৰ্ট হয় হেসকলে যদি কৰা নাই তেতিয়াহলে তেওঁলোকে অনতি পলমে এই কামটো কৰি লওক ফৰ্ম ফিল আপটো কৰি লওক অনলাইন ভাবে কৰিব নালাগে আপোনালোকে কলেজ যাব লাগিব কলেজত গৈ আপোনালোকৰ ফিজটো দিব লাগিব যেটো ফৰ্ম ফিল আপৰ আৰু ৰেজিষ্ট্ৰেচন নম্বৰটো লিখি আপোনালোকৰ কোৰ্স কোড অপচনেল কি লৈছে সাবজেক্ট হেতু লগতে পেপাৰ কোডটো লিখি কিনে আপোনালোকে জমা দিব লাগিব সো এইখিনি কাম আপোনালোকে কৰিব লাগিব আৰু তাৰে ওপৰত এটো ইনফৰমেশন যেহেতু এটো এটা নোটিছ সাধাৰণতে ডিব্ৰুগড় বিশ্ববিদ্যালয় পাবলিশ কৰিছে আপোনালোকৰ কাৰণে সো এটো আছিল আজিৰ ইনফৰমেশন আজিৰ যিখন নোটিছ বিশেষকৈ সো আশা কৰিলো আপোনালোকে ভিডিওটো ভাল পালে যদি ভাল পালে তেতিয়াহলে প্লিজ লাইক কৰিব শেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব চেনেলটো আৰু ইয়াৰ পিছতে আৰু অলপ সময়ৰ পিছতে আৰু এটা নোটিছ আহিব আপোনালোকৰ ফাৰ্স্ট সেমিষ্টাৰ যিসকল ছাত্ৰ-ছাত্ৰী আছে হেসকলৰ কাৰণে গতিকে হেতু ভিডিও আপোনালোকে অলপ পিছত পাব সো আপোনালোকে সেই ভিডিওটো চাব গতিকে আপোনালোকে এই ভিডিওটোৰ পৰা মই বিদায় মাগিছো এতিয়া আজিলৈ ইমানেই ধন্যবাদ